बेक टू राभा ब्लग अपने चाई से राभा ब्लग अपना आज मैं सो एक रेसिपी लो क्या जी हल पिठा गुड़ कणीर पिठा गुड़ी अपना चाह चने भल पाले अपना घर निजे बनाय कि खा चाह तार पद आको कमेन्ट कर दी। हेलो फ्रेंड्स, आज आपको मैं नतुनक रेसिपी एट लो कणीर पिठा गुड़ी अपना चाय थे आम कणी तो भुआई कि आगते कणी तो भाई कि मिहल कि फ्राई लगे आगते कणी तार पानी ललो आज मात्र पाँचा कणी कणी तो भुआई कि पटी राखी तार पद प्याज और नहरु यू दिखने भाजी को लग इतना के तल तो दिल दिशा तल तो गरम हर पीछे इतना जलकिया और प्याज तो भाजी लम प्रथम चाहिए आज नतुन रेसिपी पिठा गुड़ी कणी भाजी को लो आगते भाग ब्राउन ब्राउन कलर हालांकि तार पद हल कणी कणीते निमख दिल हालधी गुड़ा दिल रंगा रंगा हो पिंज भाजी को कणी भाजी पिंज तो कणी जे क्या थोड़ी पूरा मिल आगते कणी जने के फ्राई करे हेने फ्राई कर लम आगते आगते ऑमलेट बनाय लम ऑमलेट बनवार पिछत ये देखा ना आज नतुनक चाहिए केनेक पिठा गुड़ कणी यह रेसिपी बनाते इन कणीर क्या तो कि नाक भाजी कर भाजी कर कारण यू कणीर क्या सब्जी सब्जी बना तो जैसे भाजी कर ऑमलेटर दौरे इन भल्के ऑमलेट नबनाले हो जाए।
অমলেটটো পুরো পিস পিস করে লৈছে এইটো ঘর কেজন মান আছে তারমানে যিজনক এটা এটা পিসকে মাছ মাংস ধরে পিস করে লৈ আছে যাতে কোনোভাবে এটা পিস না পালে যাতে কম হয়েছে তার জন্য এনেকেও বলা আছে আমার রান্ধনিটো আর ইমান জুয়ের মাঝে গরমত আপনার ভিডিও বনায় আছো চাই কিনে আপনাদেরকে সাবস্ক্রাইব করে থাকো যেগুলোকে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দেব দেই এতিয়া ভাজাটো হয়ে গেল তারপর এটা এনেকুৱা এনেকুৱা এটা ঢাকনত আমি নমাই আছো নমাই পিছত এতিয়া আৰু ইয়াত জলকীয়া দি কিনে এনেকুৱা আঞ্জা পাতি বনোৱা হয় এনেকৈ বনাই থওঁ আকৌ এতিয়া কেৰাহী গৰমত তেল দিলোঁ তাৰপিছতে এতিয়া তাতে তেলটো গৰম হোৱাৰ পিছত নহৰু আৰু জলকীয়া পিঁয়াজ এইবিলাক দিওঁ তাতে আপোনালোকে যদি মিক্স আপ কৰিব পাৰে তাতে আদা তাৰপিছত তেজপাতা এইবিলাক মছলা টছলা দি কিনে বনাব পাৰে আমি আমি খালি কিবা আজি চিম্পুলকৈ বনালোঁ ঘৰুৱা ষ্টাইল এইটো ইয়াত ৰেডি ৰচুনটো ইমান কিবা কৰা নাই খালি জাষ্ট এনে ফটাই লৈছে এতিয়া দি আছো এতিয়া ৰচুন জলকীয়া পিঁয়াজটো ভাজা হৈ গ'ল এতিয়া তাতে দিম তাতে দিম এতিয়া কণী এতিয়া ভাজি কৰি ৰাখিছিলোঁ তাৰপিছত গোটেইবিলাক দি দিলে আৰু ঢাকাত মাৰি দিলোঁ 5 মিনিটৰ পিছত আৰু চাম ঢাকনটো খুলি ল'ল আৰু ইয়াতে আগতে আমি কুহুমীয়াকৈ গৰম পানী কৰি থৈছোঁ সেইটো পানীটো দি দিলোঁ যাতে সোনকালে সোনকালে আঞ্জা চব্জিটো হৈ যায় পানীটো মাফ কৰি দি দিব ইমান মানুহ হয় ইমান তাতে হালধি দি দিলে হালধি আপোনালোকে সোৱাদ অনুসাৰি দিব যিমান আপোনালোকক লাগে আৰু নিমখো এনেকৈ দিব যাতে কম নহয় আৰু বেছিও নহয় বেছি হ'লে আপোনালোকে খাব নোৱাৰিব নহয় তাৰ কাৰণে ভালকৈ দিব নতুনকৈ কিবা গাইন আৰু কিবা লৈ কিনে পিঠাগুড়ি কিবা কৰি আছে গুড়া কৰি আছে ইমান ডাঙৰ মানুহ চাব দে আজি খানাটো এনেকুৱা টেষ্টি হ'ব যিহে ইমান ডাঙৰ মানুহটো কিবা বনাই আছে যিহে ইমান ডাঙৰ মানুহটো পিঠাগুড়ি খান্দি আছে 1 ঘণ্টা 2 ঘণ্টা হ'লেও পিঠাগুড়ি কিবাই গুড়াই নহ'ব চাওকচোন আপোনালোকে এইটো এতিয়াও একোৱেই হোৱাই নাই এইটো আমাৰ এইটো হ'ল মোৰ এছিষ্টেণ্ট হয় যোনটো প্ৰতীক পিঁয়াজ আৰু আদা নহৰু কাটি এইবিলাক মোক হেল্প কৰে আপোনালোকে কমেণ্ট কৰিব দেই ঘৰত যিবিলাকে চাই আছে আপোনালোকৰ ঘৰত এনেকুৱা এছিষ্টেণ্ট থাকে নে নাথাকে ঘৰত মিক্সাৰ নাই কাৰণে ইমান কিবা এছিষ্টেণ্টক মই দিলোঁ আজি পিঠাগুড়ি কৰিবৰ কাৰণে চাই থাকিব এতিয়া ঢাকনটো খুলি দেখুৱাম এইটো চব্জিটো উতলি আছে এই
উতলা সবজি দিয়ে এটা পিঠাগুড়ি একটু দিয়ে দিম। প্রসেস বিলাক একে, এইটু পিঠাগুড়ি মাংস আর পিঠাগুড়ি এইটু কণী আপনাদেরকে বনাই খাব পারে। যে উথলা ঠাইখিনি তাতে সেই পিঠাগুড়িটো দিব লাগিব, যাতে তলত কেরাহীত যাতে আঠাটো নালাগে, পিঠাগুড়িটো যাতে কেরাহীত লাগি নধরে তার কারণে ভালকে দিব লাগিব। এতিয়া চামুচেৰে চাম পিঠাগুড়ি কিমান হল, লাল বেছিকে দিলেও আঠা বেছি হৈ যাব, তাৰ কাৰণে লিমিটত যাতে আঠা নহয়। এতিয়া হৈ গল পিঠাগুড়ি দিয়াৰ প্ৰচেছ। এতিয়া অলপমান থৈ দিম আৰু 10 মিনিটমান হৈ গ'ল। কণীটো উঠাই লওঁ, পূৰা উতলাই আছে, মাংস নহয় দেই, এইটো কণীহে। যিবিলাকে কলম্পি চালে সেইবিলাক, এইটো মাংস নহয়, কণী, কণীৰ লগত পিঠাগুড়ি। কালাৰটো চাওক কেনেকুৱা, মাংসৰ দৰে কালাৰ। এইটো এজন এজনকে মাংস নিচিনাকে এপিচ এপিচকে খাওঁ ভাতৰ লগত। তাকো আপোনালোকে যদি আজিৰ ভিডিঅ'টো চাই কিনে ভাল পাইছে, ভাল পালে তেনেহ'লে আপোনালোকে কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, লগতে জনাব আপোনালোকে আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে। যদি ভাল পায় কমেণ্ট কৰি জনাব। নেম ৰাখোঁ।